আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া সোনাপুৰ কলেজত পিজি এডমিশনৰ নটিফিকেশ্যন প্ৰকাশ পাইছে গতিকে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক সোনাপুৰ কলেজৰ পিজি এডমিশনৰ বিষয়ে আলোচনা কৰিম ইয়াতে আলোচনা কৰিম যে এই সোনাপুৰ কলেজত পিজি এডমিশনৰ ফৰ্ম ফিলআপ কেতিয়া ষ্টাৰ্ট হৈছে লাষ্ট ডেট কেতিয়া মেৰিট লিষ্ট কোনদিনা দিব এডমিশন কেতিয়া হ'ব এডমিশন ফিজ কিমান লগতে কোনটো সাবজেক্টত পিজি কৰিব পাৰি এই গোটেই ইনফৰমেশনবিলাক আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে পাবলৈ আছে গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া আহক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া দেখা পাইছে সোনাপুৰ কলেজৰ পিজি এডমিশনৰ নটিফিকেশ্যন মই ৱেবছাইটটো দেখুৱা নাই কাৰণ ৱেবছাইটটো বৰ্তমান আণ্ডাৰ মেইনটেনেন্সত আছে মই লিংকটো ডেছক্ৰিপশ্যন বক্সত বাৰু দি দিম তাৰ পৰা আপোনালোকে ৱেবছাইটটো চাব পাৰিব সো এয়া হ'ল এডমিশন নটিফিকেশ্যন কি লিখিছে এডমিশন নটিফিকেশ্যন পোষ্ট গ্ৰেজুৱেট কোৰ্চেছ এট সোনাপুৰ কলেজ সোনাপুৰ ইয়াতে লিখিছে যে যিসকলৰ নাম গুৱাহাটী বিশ্ববিদ্যালয়ৰ এন্ট্ৰেন্স এক্সামৰ প্ৰভিজনাল মেৰিট লিষ্টত প্ৰকাশ পাইছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰা লাষ্ট ডেট হ'ল 17 আগষ্ট অৰ্থাৎ সোনাপুৰ কলেজত পিজি এডমিশনৰ লাষ্ট ডেট 17 আগষ্ট ইয়াতে কোনটো সাবজেক্টত পিজি কৰিব পাৰি এবাৰ চাই লওক এছামিছত এমএ কৰিব পাৰি এছামিছত এমএ কৰিবলৈ টোটেল সিট আছে 20 ইংলিছত এমএ কৰিব পাৰি টোটেল সিট আছে 30 জিওগ্ৰাফিত মাষ্টাৰ ডিগ্ৰী ল'ব পাৰি টোটেল সিট আছে 20 আৰু যিসকলে ফৰ্ম ফিলআপ কৰিব বিচাৰে তেওঁলোকে www.sonapurcollege.ac.in ৱেবছাইটত গৈ ক্লিক হিয়াৰ ফৰ অনলাইন এডমিশনত ক্লিক কৰিব তাৰ পৰা আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ফৰ্ম ফিলআপ কৰিলে হৈ যাব মেৰিট লিষ্টটো প্ৰকাশ কৰাব 18 আগষ্ট তাৰিখে আৰু এডমিশনটো ষ্টাৰ্ট হ'ব 20 আগষ্ট তাৰিখে আৰু যিসকলে এডমিশন পাব তেওঁলোকে ফিজিক্যালি কলেজখনত গৈ উপস্থিত হ'ব লাগিব লগতে অৰিজিনাল ডকুমেন্টছৰ সৈতে যেটো ফৰ্ম ফিলআপ কৰিব অনলাইনত সেই ফৰ্ম ফিলআপৰ পেজটো লৈ যাব লাগিব আৰু পেমেন্ট যিখিনি কৰিব লাগিব সেই পেমেন্টখিনি ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ডৰ জৰিয়তে অনলাইনত কৰিব লাগিব কেশ লোৱা নহয় আৰু এডমিশনৰ টাইমটো হ'ল 11 AM ফিজ ষ্ট্ৰাকচাৰটো দিয়া আছে ফিজ ষ্ট্ৰাকচাৰটো হ'ল যে এছামিজ আৰু ইংলিছত মাষ্টাৰ ডিগ্ৰী কৰিবলৈ 12000 পাৰ সেমিষ্টাৰ দিব লাগিব জিওগ্ৰাফিত মাষ্টাৰ ডিগ্ৰী কৰিবলৈ 18000 পাৰ সেমিষ্টাৰ দিব লাগিব আৰু ইউনিফৰ্ম চাৰ্জৰ কাৰণে আপোনালোকে 900 টকা এপ্ৰক্সিমেটলি দিব লাগিব ইউনিফৰ্ম তেওঁলোকে প্ৰভাইড কৰিব তাৰপিছত এটা কৈছে দা শিডিউল মে বি চেঞ্জড অন এভেইলেবিলিটি অফ দা ৰেংক লিষ্ট অফ জিও এন্ট্ৰেন্স এক্সাম আৰু এই শিডিউলটো কেতিয়াবা হঠাৎ এক্সামৰ যি ৰেংক লিষ্ট প্ৰকাশ পাইছে তাৰ ওপৰত ভিত্তি কৰি হয়তো অকণমান চেঞ্জ হ'ব পাৰে সো এইখিনিয়ে এই নটিফিকেশ্যনত দিয়া হৈছে আপোনালোকৰ সৈতে মই ডিসকাস কৰিলো আপোনালোকে আশা কৰিছো এই ভিডিঅটো ভাল পাইছে যদি ভিডিঅটো ভাল পাইছে ভিডিঅটো লাইক কৰিব শেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব ভিডিঅটো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জয় অসম জয় হিন্দ